হেল্ল' এভৰিৱান, আজি মই আপোনালোকৰ আগত এটা চিকেন পোলাও ৰেচিপি আগবঢ়াইছোঁ। যিটো আমি চিকেন পোলাও ৰেচিপি বনাবলৈ কাৰণে কোনখিনি সামগ্ৰীৰ প্ৰয়োজন মই আপোনালোকক ইয়াতে দেখুৱাই দিছোঁ। পোলাও ৰেচিপিৰ বাবে লাগিব আমাক পিঁয়াজ, আদা নহৰু পেষ্ট, লং, ইলাচি, ডালচেনি, গোটা জিৰা, তেজপাত আৰু খিচমিচ, কাজু। লগতে আমি আলু অলপ ডাঙৰ ডাঙৰকৈ কাটি ল'ব লাগিব। সেইটো আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী আলু নিদিয়াকৈও থাকিব পাৰে, কিন্তু মই ইয়াত দিছোঁ। তাৰ বাবে লাগিব আপোনাক চিকেনখিনি অকণমান আপোনালোকৰ ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি ল'ব পাৰে, কিন্তু মই অলপ সৰু কৰি লৈছোঁ, কাৰণ ডাঙৰকৈ দিলে চিকেনকেইডোখৰ ভাঙি যোৱাৰ সম্ভাৱনা নাথাকে। কুকাৰটো গৰম কৰি লোৱাৰ পাছত মই 2 টেবুল চামুচ ঘিউ দিম আৰু আলুকেইডোখৰ ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া মই ইয়াত 2 চামুচ ৰিফাইনো দি দিছোঁ আৰু এইখিনিতে মই আলুখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ। এতিয়া মই ফ্ৰাই কৰি থোৱা আলুখিনি অইন এটা পাত্ৰত উলিয়াই ল'ম আৰু সেইখিনি তেলতে কাজু আৰু খিচমিচখিনিও ভাজি ল'ম। কাজু আৰু খিচমিচ ফ্ৰাই কৰি অইন এটা পাত্ৰত উলিয়াই লোৱাৰ পাছত মই আকৌ কুকাৰত 2 চামুচ ঘিউ দি দিম আৰু সেইখিনি ঘিউ ভালকৈ গৰম হোৱাৰ পিছত তাতে মই কাটি লোৱা পিঁয়াজ, লং, ইলাচি, ডালচেনি, গোটা জিৰা, আটাইখিনি মছলা সামগ্ৰী দি দিম। লগতে তেজপাত দুখিলাও দি দিম। তাৰপিছত মই পিঁয়াজখিনিৰ লগতে নিমখো অকণমান দি দিলোঁ আৰু সকলোখিনি সামগ্ৰী মিহলাই ল'লোঁ। লগতে মই আদা নহৰু পেষ্টখিনিও মিলাই ল'লোঁ আৰু গোটেইখিনি সামগ্ৰী মিহলাই ল'লোঁ। এতিয়া মই সেইখিনি মছলাৰ লগতে কাজু খিচমিচখিনিও মিলাই দিলোঁ। গোটেইখিনি সামগ্ৰী ৰঙচুৱাকৈ ভাজি লোৱাৰ পাছত আমি তাত কাটি লোৱা চিকেনখিনিও দি দিম। এতিয়া আমি তাত জলকীয়া গুড়ি আৰু জালুকৰ গুড়ি ভালদৰে মিলাই ল'ম। লগতে গৰম মছলাৰ গুড়িও অকণমান মিলাই দিম আৰু গোটেইখিনি সামগ্ৰী ভালদৰে মিলাই ল'ম। লগতে এতিয়া আমি জোখ অনুযায়ী নিমখো দি দিব লাগিব। এতিয়া আমি ফ্ৰাই কৰি থোৱা মাংসখিনি, ভাজি থোৱা আলুখিনিও দি দিম। লগতে কুটি থোৱা ধনিয়াখিনিও আমি দিম। এতিয়া আমি আগতে ধুই থোৱা বাচমতি চাউলখিনি তাৰ লগত মিহলাই দিম। আপোনালোকে যিকোনো চাউল দিব পাৰে, জহা চাউলো দিব পাৰে, কিন্তু মই বাচমতি চাউল দিছোঁ যাতে পোলাওখিনি দেখিবলৈও ভাল লাগে, এটা হয় আৰু খাবলৈও ভাল লাগে। এতিয়া আমি আটাইখিনি সামগ্ৰী ভালদৰে মিহলাই লোৱাৰ পাছত ইয়াত আমি পানী দিম আৰু পানী আপুনি এনেকুৱা ধৰণে দিব লাগিব যাতে পানীখিনি চাউলৰ পৰা 2 আঙুলৰ ওপৰত থাকে। তেতিয়া ভাতকেইটা ধুনীয়াকৈ জৰজৰীয়াও হ'ব। এতিয়া মোৰ এই পোলাও বনোৱা শেষ হ'ল আৰু দেখিছেনে কি ধুনীয়া জৰজৰীয়া হৈছে পোলাওখিনি, আৰু লগতে মই চালাড অকণমানো যোগাৰ কৰি লৈছোঁ। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে যদি ভাল পাইছে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।